আহক আজি একাপ ধুনীয়া চাহৰ আঁৰৰ কাহিনী শুনো। আজিৰ কাহিনী এম এ ইংলিছ চাইৱালী। ইংৰাজীত এম এ পাছ টুকটুকি দাসৰ চাহৰ দোকান এম এ ইংলিছ চাইৱালী। টুকটুকিক মাক দেউতাকে সদায় ভালকৈ পঢ়া শুনা কৰাৰ কথা কৈছিল, কিয়নো কষ্টৰ ফলেৰে এদিন আকাশ চুব পাৰিব টুকটুকিয়ে। মাক দেউতাকে বিচাৰিছিল টুকটুকি শিক্ষয়িত্ৰী হোৱা, আৰু সেইবাবেই তাই কৰিছিল যথেষ্ট কষ্ট। ইংৰাজীত এম এও সম্পূৰ্ণ কৰিলে তাই। তাৰ পাছত আৰম্ভ হ'ল চাকৰিৰ সন্ধান। ইটোৰ পিছত সিটো ইণ্টাৰভিউ দি গ'ল টুকটুকিয়ে, কিন্তু সকলো চেষ্টাৰ পিছতো নাপালে ক'তো চাকৰি। অৱশেষত সিদ্ধান্ত ল'লে একাপ ধুনীয়া চাহৰ। পিছে ৰ'ব, চাহ খোৱাৰ সিদ্ধান্ত নহয়, গ্ৰাহকক একাপ ধুনীয়া চাহ খুওৱাৰহে সিদ্ধান্ত ল'লে টুকটুকিয়ে। মানে সাধাৰণ শব্দত চাহৰ দোকান। কিন্তু আপুনি আৰু মই ভবাৰ দৰে এয়া সাধাৰণ চাহৰ দোকান নাছিল, কিয়নো সেই দোকানখনৰ নামেই হৈ পৰিছিল চৰ্চাৰ বিষয়। এয়া হৈছে এম এ ইংলিছ চাইৱালী। নাম ঠিক হ'ল আৰু ঠাই বাছি ল'লে টুকটুকিয়ে। কলকাতাৰ হাবৰা ৰেলৱে ষ্টেচনত এম এ ইংলিছ চাইৱালী এতিয়া হৈ পৰিছে জনপ্ৰিয়। প্ৰথম অৱস্থাত টুকটুকিৰ মাক দেউতাকে ভাল পোৱা নাছিল তাইৰ সিদ্ধান্ত, কিন্তু যেতিয়া টুকটুকি হৈ পৰিল বহুতৰেই প্ৰেৰণা, তেতিয়াই বুজি উঠিল মাক দেউতাকে কোনো কামেই সৰু হ'ব নোৱাৰে। এম বি এ কৰি যদি কোনোবা এজন চাইৱালা হ'ব পাৰে আৰু চাহ বিক্ৰী কৰাজনেই যদি দেশ চলাব পাৰে, তেন্তে দৃঢ় মনোবল আৰু চিন্তাক আঁকোৱালি লৈ সকলোৱে। এয়াই হৈছে কলকাতাৰ এম এ ইংলিছ চাইৱালী। হাবৰা ষ্টেচনলৈ গ'লে নাপাহৰিব টুকটুকি দাসৰ হাতৰ একাপ ধুনীয়া চাহ খাবলৈ। নিউজ ডেস্ক রিপোর্ট টাইম 8। আহক আজি একাপ ধুনীয়া চাহৰ আঁৰৰ কাহিনী শুনো। আজিৰ কাহিনী এম এ ইংলিছ চাইৱালী। ইংৰাজীত এম এ পাছ টুকটুকি দাসৰ চাহৰ দোকান এম এ ইংলিছ চাইৱালী। টুকটুকিক মাক দেউতাকে সদায় ভালকৈ পঢ়া শুনা কৰাৰ কথা কৈছিল, কিয়নো কষ্টৰ ফলেৰে এদিন আকাশ চুব পাৰিব টুকটুকিয়ে। মাক দেউতাকে বিচাৰিছিল টুকটুকি শিক্ষয়িত্ৰী হোৱা, আৰু সেইবাবেই তাই কৰিছিল যথেষ্ট কষ্ট। ইংৰাজীত এম এও সম্পূৰ্ণ কৰিলে তাই। তাৰ পাছত আৰম্ভ হ'ল চাকৰিৰ সন্ধান। ইটোৰ পিছত সিটো ইণ্টাৰভিউ দি গ'ল টুকটুকিয়ে, কিন্তু সকলো চেষ্টাৰ পিছতো নাপালে ক'তো চাকৰি। অৱশেষত সিদ্ধান্ত ল'লে একাপ ধুনীয়া চাহৰ। পিছে ৰ'ব, চাহ খোৱাৰ সিদ্ধান্ত নহয়, গ্ৰাহকক একাপ ধুনীয়া চাহ খুওৱাৰহে সিদ্ধান্ত ল'লে টুকটুকিয়ে। মানে সাধাৰণ শব্দত চাহৰ দোকান। কিন্তু আপুনি আৰু মই ভবাৰ দৰে এয়া সাধাৰণ চাহৰ দোকান নাছিল, কিয়নো সেই দোকানখনৰ নামেই হৈ পৰিছিল চৰ্চাৰ বিষয়। এয়া হৈছে এম এ ইংলিছ চাইৱালী। নাম ঠিক হ'ল আৰু ঠাই বাছি ল'লে টুকটুকিয়ে। কলকাতাৰ হাবৰা ৰেলৱে ষ্টেচনত এম এ ইংলিছ চাইৱালী এতিয়া হৈ পৰিছে জনপ্ৰিয়। প্ৰথম অৱস্থাত টুকটুকিৰ মাক দেউতাকে ভাল পোৱা নাছিল তাইৰ সিদ্ধান্ত, কিন্তু যেতিয়া টুকটুকি হৈ পৰিল বহুতৰেই প্ৰেৰণা, তেতিয়াই বুজি উঠিল মাক দেউতাকে কোনো কামেই সৰু হ'ব নোৱাৰে। এম বি এ কৰি যদি কোনোবা এজন চাইৱালা হ'ব পাৰে আৰু চাহ বিক্ৰী কৰাজনেই যদি দেশ চলাব পাৰে, তেন্তে দৃঢ় মনোবল আৰু চিন্তাক আঁকোৱালি লৈ সকলোৱে। এয়াই হৈছে কলকাতাৰ এম এ ইংলিছ চাইৱালী। হাবৰা ষ্টেচনলৈ গ'লে নাপাহৰিব টুকটুকি দাসৰ হাতৰ একাপ ধুনীয়া চাহ খাবলৈ।
নিউজ ডেস্ক রিপোর্ট টাইম 8।